নমস্কাৰ, মই হিৰণময়, আপুনি চাই আছে দ্য অপিনিয়ন। যোৱা কিছুদিন ধৰি আমাৰ ৰাজ্যত চৰ্চিত এটা বিষয় হ'ল মাতৃভাষাৰ বিদ্যালয়ত তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান দুয়োটা বিষয় ইংৰাজীত পাঠদানৰ বাবে চৰকাৰে লোৱা সিদ্ধান্ত। চৰকাৰৰ পৰা দিয়া যুক্তি হ'ল গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজী মাধ্যমত পাঠদান কৰিলে ছাত্ৰ ছাত্ৰীৰ বাবে চিকিৎসা মহাবিদ্যালয় আৰু অভিযান্ত্ৰিক মহাবিদ্যালয়ত শিক্ষা লাভ কৰাত সহায়ক হ'ব। চৰকাৰৰ আন এটা যুক্তি হ'ল সৰুৰে পৰা ইংৰাজী মাধ্যমত শিক্ষা লাভ কৰিলে IAS IPS আদি সৰ্বভাৰতীয় পৰীক্ষাত সফল হোৱা সহজ হয়। 2020 চনৰ শিক্ষানীতি অনুসৰি কেৱল প্ৰাথমিক পৰ্যায়তে নহয় উচ্চ শিক্ষানুষ্ঠানসমূহতো পৰ্যায়ক্ৰমে মাতৃভাষা, স্থানীয় ভাষা অথবা দ্বৈত ভাষাত শিক্ষাদানৰ পৰামৰ্শ আগবঢ়াইছে। মাধ্যম আৰু ভাষা এই দুটা শব্দৰ পাৰ্থক্য বহুতে সঠিকভাৱে উপলব্ধি নকৰাৰ বাবে এই ক্ষেত্ৰত বহুতো বিতৰ্কৰ সৃষ্টি হৈছে। উচ্চ শিক্ষা আহৰণৰ বাবে, বহিৰ্বিশ্বৰ লগত সংযোগ ৰক্ষাৰ বাবে, জ্ঞান বিজ্ঞানৰ উদঘাটনৰ বাবে ইংৰাজী ভাষাৰ প্ৰয়োজন কোনেও অস্বীকাৰ কৰা নাই। ইংৰাজী ভাষা স্কুল পৰ্যায়তে শুদ্ধকৈ লিখিব আৰু ক'বলৈ পাৰিলে ভাল। ইংৰাজী ভাষাটো আৰু অলপ গুৰুত্ব সহকাৰে শিক্ষাদান কৰাটো সকলোৱে বিচাৰে। কোঠাৰী কমিছনেও ইংৰাজী ভাষাটো উচ্চ শিক্ষাৰ ক্ষেত্ৰত প্ৰয়োজন হৈ থাকিবৰ বাবে ইংৰাজী ভাষাৰ এক শক্তিশালী ভেটি স্কুল পৰ্যায়তে তৈয়াৰ কৰাৰ ওপৰত অভিমত দি গৈছে। শিশুৱে ঘৰখনত মাক দেউতাকে বা পৰিয়ালৰ অন্য লোকে পতা কথা বতৰাৰ পৰাই শব্দ আৰু বাক্যবিলাক শুনি শুনি চৌপাশৰ পৰিৱেশ আৰু পৃথিৱীৰ লগত পৰিচয় হয়। অৰ্থাৎ মাতৃভাষাৰে শিশুৰ বোধশক্তিৰ বিকাশ হ'ব ধৰে। বিশিষ্ট শিক্ষাবিদ আৰু শিক্ষা মনোবিজ্ঞানীসকলৰ মতে মানসিক বিকাশৰ এনে এটি স্তৰতে আন এটা বিদেশী ভাষাৰে শিক্ষাদান আৰম্ভ কৰাটো শিশুৰ বাবে ক্ষতিকাৰক। কোমল বয়সতে বিদেশী ভাষা এটাৰে শিক্ষাদান কৰিলে বিষয়টোৰ ওপৰত মৌলিক ধাৰণা আৰু জ্ঞান আহৰণ কৰিবলৈ সমৰ্থ নহয়। মেধাৱী এছাম মুষ্টিমেয় ছাত্ৰ ছাত্ৰীক বাদ দি মধ্যমীয়া আৰু নিম্ন বুদ্ধিমত্তাৰ ছাত্ৰ ছাত্ৰীৰ বিদেশী ভাষাৰে শিক্ষা লাভ কৰিলে পিছলৈ ফলাফল আশাপ্ৰদ নহয় বুলি শিক্ষাৰ লগত জড়িতসকলে মত প্ৰকাশ কৰিছে। মাতৃভাষাৰ মাধ্যমেৰে শিক্ষাদান কৰাৰ সমান্তৰালভাৱে ইংৰাজী ভাষা লিখিবলৈ বা ক'বলৈ শিকালে উচ্চ শিক্ষাৰ আহৰণৰ ক্ষেত্ৰত কোনো অসুবিধা নহয় বুলি শিক্ষাবিদসকলে ভাবে। গণিত, বিজ্ঞান, সমাজ বিজ্ঞান আদি বিষয়ত মাধ্যমিক স্তৰৰ পৰা গুৰুত্বপূৰ্ণ শব্দবোৰৰ সমান্তৰালকৈ ইংৰাজী প্ৰতিশব্দবোৰ শিকালে ছাত্ৰ ছাত্ৰীয়ে উচ্চ শিক্ষা লাভৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয়। মহাত্মা গান্ধীয়ে কৈছিল, এটা শিশুৰ জন্মৰ পিছতেই শাৰীৰিক বিকাশৰ বাবে মাকৰ গাখীৰ খোৱা যিদৰে প্ৰয়োজন, সেইদৰে মানসিক বিকাশৰ বাবে মাতৃভাষাৰে শিক্ষা লাভৰো প্ৰয়োজন। প্ৰাক্তন ৰাষ্ট্ৰপতি দাৰ্শনিক সৰ্বপল্লী ৰাধাকৃষ্ণনে ৰাধাকৃষ্ণন কমিছনত বিদেশী ভাষাৰে শিক্ষা জ্ঞান আহৰণৰ বাবে অনুপযুক্ত বুলি মত প্ৰকাশ কৰিছিল। একেদৰে প্ৰাক্তন ৰাষ্ট্ৰপতি APJ আব্দুল কালাম আজাদে তেওঁ স্কুলীয়া শিক্ষা মাতৃভাষাৰে লাভ কৰিছিল আৰু মাতৃভাষাৰে শিক্ষা লাভৰ উপকাৰিতাৰ সম্পৰ্কে মত প্ৰকাশ কৰি থৈছে। 1992 চনত শিক্ষাবিদ যশপাল নেতৃত্বত গঠিত পৰামৰ্শদাতা কমিটিয়ে লাৰ্ণিং উইডাউট বাৰ্ডেন নামৰ প্ৰতিবেদনত ইংৰাজী মাধ্যমৰ স্কুলবিলাকত প্ৰথম শ্ৰেণীৰ পৰাই বিজ্ঞান, সমাজ বিজ্ঞান আদি বিষয় ইংৰাজী মাধ্যমেৰে শিকোৱাৰ ফলত বিষয়বোৰ একো নুবুজাকৈ মুখস্থ কৰি মনত ৰখাৰ চেষ্টা কৰে বাবে কোমল বয়সৰ ছাত্ৰ ছাত্ৰীৰ বাবে এইটো এটা শৈক্ষিক বুজাৰ উৎস হৈ পৰে বুলি মন্তব্য দি গৈছে। ইংৰাজী মাধ্যমেৰে শিক্ষাদানৰ সপক্ষে যিসকলে যুক্তি প্ৰদৰ্শন কৰি আছে তেওঁলোকে পাঠ্যপুথিৰ মান, প্ৰসংগৰ পুথিৰ অভাৱ, ভাল স্কুলৰ অভাৱ, অসমীয়া ভাষাত উচ্চমানৰ পুথিৰ অভাৱ আদিৰ বিষয়ে কয়। আনহাতে কিছুমানে মাতৃভাষাৰ মাধ্যমেৰে স্কুলীয়া শিক্ষা শেষ কৰি কলেজত ইংৰাজী মাধ্যমত শিক্ষা গ্ৰহণত পোৱা অসুবিধা, সৰ্বভাৰতীয় প্ৰশাসনিক সেৱা বা অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাত কৃতিত্ব দেখুৱাবলৈও ইংৰাজী মাধ্যমৰ প্ৰয়োজন বুলি মত প্ৰকাশ কৰিছে। কিন্তু মাতৃভাষাৰ মাধ্যমৰ স্কুলবোৰৰ ওপৰত আক্ৰমণ কিয় হৈ আছে সেইটোহে ডাঙৰ প্ৰশ্ন হৈ থিয় দিছে। চৰকাৰী স্কুলবোৰৰ পৰিকাঠামো উন্নত কৰি উপযুক্ত সংখ্যক শিক্ষক নিযুক্তি কৰি আৰু শিক্ষকসকলক শিক্ষাদানৰ বাহিৰে অইন কামত ব্যৱহাৰ নকৰি চৰকাৰী শিক্ষা ব্যৱস্থাটো অধিক উন্নত আৰু আকৰ্ষণীয় কৰাৰ প্ৰচেষ্টাৰ সলনি সংকোচন কৰাৰ প্ৰচেষ্টাহে দেখা গৈছে। 1972 চনত উচ্চ শিক্ষাৰ মাধ্যম আঞ্চলিক ভাষা কৰাৰ এক নীতি কেন্দ্ৰই প্ৰৱৰ্তন কৰিছিল। কিন্তু উচ্চ শিক্ষাৰ ক্ষেত্ৰত আঞ্চলিক ভাষাত প্ৰয়োজনীয় পাঠ্যপুথি প্ৰস্তুত কৰিব নোৱাৰাৰ বাবে ইংৰাজী ভাষাত উচ্চ শিক্ষাৰ পাঠদান চলি থাকিল। 5ম শ্ৰেণীলৈকে সকলো বিষয়তে মাতৃভাষাত পাঠদান হ'ব লাগে বুলি আনকি নতুন শিক্ষানীতিটো কোৱা হৈছে। এই ক্ষেত্ৰত অসম চৰকাৰে যোৱা কিছুদিন ধৰি মাতৃভাষাৰ বিৰোধী স্থিতি লৈছে, সেইটো এক চিন্তনীয় বিষয় হৈ পৰিছে। প্ৰাথমিক স্তৰত
বিজ্ঞান আৰু গণিত বিষয়ত ইংৰাজী মাধ্যমত শিক্ষাদান কৰা প্ৰতিখন জিলাত 5-10খনকৈ ইংৰাজী মাধ্যমত চৰকাৰী বিদ্যালয় স্থাপন কৰা CBSEৰ অধীনত অসম চৰকাৰে বিদ্যালয় স্থাপনৰ সিদ্ধান্ত লোৱা চৰকাৰী বিদ্যালয় সংলগ্নকৰণ বা বন্ধ কৰাৰ সিদ্ধান্ত লোৱা অপাঠ্যশিক্ষিত বিদ্যালয় পাঠ্যশিক্ষণ নকৰাৰ সিদ্ধান্ত লোৱা প্ৰতিটো বিধানসভা সমষ্টিত মডেল স্কুল স্থাপন কৰি ছাত্ৰ ছাত্ৰীৰ পৰা 300 টকাকৈ মাচুল সংগ্ৰহৰ সিদ্ধান্তসমূহ জনবিৰোধী আৰু শিক্ষা সংকোচনৰ সিদ্ধান্ত এই সিদ্ধান্তসমূহ কেন্দ্ৰীয় চৰকাৰৰ শিক্ষাৰ অধিকাৰ আইন আৰু সংবিধানৰ শিক্ষাৰ অধিকাৰৰ চূড়ান্ত বিৰোধী সিদ্ধান্তসমূহে শিক্ষাক এক বিশেষ শ্ৰেণীৰ অধিকাৰ হিচাপে সংকোচন কৰা আৰু শিক্ষা প্ৰদানক ব্যক্তিগতকৰণ প্ৰচেষ্টা বুলি সন্দেহৰ থল আছে অসম চৰকাৰৰ এই সিদ্ধান্তসমূহ পুনৰ বিবেচনা কৰিবৰ বাবে চিন্তাশীল ৰাইজে মত প্ৰকাশ কৰিছে ধন্যবাদ আপুনি চাই আছিলে দা অপিনিয়ন